এই যিটো ঘৰত আমি এতিয়া বৰ্তমান বসবাস কৰি আছো সেইটো মানে মণিৰাম ৰেণৰ পুতেকে বনোৱা। এইটো মণিৰাম ৰেণক যেতিয়া ফাঁচি দিয়ে, ফাঁচি দিয়াৰ পাছতে তেওঁ পুত্ৰ, তেখেতে চাৰিগৰাকী বিয়া পাতিছিলে, তেখেতে একেবাৰে সৰুজন পুত্ৰ, তেখেতৰ নাম আছিলে যাদুৰাম বৰুৱা। তেওঁ ব্ৰিটিছ চৰকাৰে মানে ইয়াতে আশ্ৰয় হিচাপে এই আমাৰ আমি বৰ্তমান যিখিনি বসবাস কৰি আছোঁ এইখিনিতে তেখেতক মানে মাটিত থাকিবলৈ দিলে। সেই তেওঁৰ নাম যাদুৰাম বৰুৱা আৰু তেওঁৱে প্ৰথমে আহি পেলাই 17 বছৰত এই ইয়াতে এটা ঘৰ বনালে, যিটো ভেটি এইটোৱে বুলিয়ে আমি জানো আৰু এইটোৱে মানে পাছতে অলপ লাহে লাহে প্ৰথমে খেৰৰ আছিলে, তাৰপিছত তেওঁলোকে আমাৰ ককাহঁতে এইটো মানে পকা কৰিলে। আৰু ব্ৰিটিছে যেতিয়া তেওঁক চাকৰি দিছিল এইটো কোৰ্ট বিল্ডিংটো বনাবলৈ দিছিল, ডিব্ৰুগড় যিটো পুৰণা কোৰ্ট বিল্ডিং আছে সেইটো বনাবলৈ দিছিল তেখেতক, আৰু তেখেতে বনাইছিল। আৰু তাৰপৰা উপাৰ্জিত যি ধনেৰে এই ঘৰটো তেওঁ বনাইছিলে। ইয়াৰ পাছতো তেওঁ আৰু তিনিচুকীয়াৰ পৰা শদিয়ালৈ ৰেল লাইনৰ যিবোৰ মানে হেৰি আছিলে আপোনাৰ শ্লিপাৰ বুলি কয় কাঠৰ, সেইবোৰ তেওঁ দিছিলে, ছাপ্লাই দিছিলে। আৰু তেওঁৰ পুতেক দুলাল বৰুৱাই এই ঘৰটো কমপ্লিটলি কৰিলে আৰু সেই তেতিয়াৰ পৰাই আমি আমাৰ পৰিয়ালটো মানে ইয়াতে বসবাস কৰি আছোঁ। তাহানি দিনৰ মেডেল এটা আছে আপোনাৰ?